কি কব পাইছো আৰু ভাল লাগিছে মাছ মাৰিছো চানলি পাইছো আন্তৰ জাল পাইছো কি কি পালা কৰিছ আৰু কি মাছ পালা কি মাছ পালা কলিয়না বৰৈ পুতি কলিয়না পিন্দ কিনছো মাদৈ আপিন মাল আঙৈ আইনৈ কাম মাঙান আপিন্দ কিনছো মাদল আপিন মাল আঙৈ আইনৈ কাম মাঙান কেনেকুৱা লাগিছে আজি মাছ মাৰিবলৈ আহিছা ভাল লাগিছে বহুত ভাল লাগিছে প্ৰতি বছৰে আহা ন কি কি মাছ পালা তুমি এতিয়ালৈকে একো পোৱা নাই পাবাম বুলি আশা কৰিছা কৰিছো লংকা অল টাইম গুড লাক আই এম হিয়াৰ অলছো ইউ আই ফিশিং লিটল বিট ইন মাই প্লেস বাট নট লুক দ্যাট বৰালি শাল ফিচাৰি বহুত ধৰণৰ মাছ পোৱা গৈছে হয় চাওঁ মাছটো তোমাৰ এবাৰ মানে দৰ্শকসকলক দেখুৱাই দিয়া এইটো ফল মাছ ন কিমানমান মানুহে ইয়াত মাছ আহিছে আজি নাই কমচেও এহেজাৰমান মানুহে চাৰি পাঁচটা গাঁৱৰ মানে মিলিত হৈ প্ৰতি বছৰে মাৰে কেনেকুৱা লাগে ভাল লাগে ভাল লাগে বহুত ফূৰ্তি লাগে আৰু